আমি আপোনালোকৰ ওচৰত JCBৰ জাতীয় বিভিন্ন ধৰণৰ গাড়ীৰ যিবিলাক ৰাস্তা নিৰ্মাণ কৰোঁতে বৰ্তমান ব্যৱহাৰ হৈ থাকে তেনেকুৱা ধৰণৰ গাড়ীবোৰৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। এই ভিডিঅ'টো আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ, কেনেকুৱা পাই ক'বচোন, আৰু বিভিন্ন ধৰণৰ গাড়ীবোৰ আপোনালোকক দেখুৱাম। ৰাস্তা তৈয়াৰ কৰা এই গাড়ীবোৰৰ দামবোৰ দেখুৱাম, কেনেকৈ চলায় সেইবোৰ দেখুৱাম। গতিকে বন্ধুসকল বলকচোন ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। ছাবস্ক্ৰাইব কৰক JS ইনভেনশ্যন চেনেলটো আৰু প্ৰেছ কৰক এই বেল আইকনটো, যাতে আপোনালোকে সকলোতকৈ আগত মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পায়। কেনেকৈ খনন কৰি কেনে আপোনাৰ কামবোৰ কৰি আছে। এইখন গাড়ীৰ নাম কি বুলি কেনে কয়? এইখন গাড়ীৰ নাম বলডোজাৰ। বলডোজাৰ না? এইখন এনে কেনেকৈ চলাই এনে অলপ ক'ব নেকি? মানে আপোনাৰ ৰাস্তা অকল ৰাস্তা আপোনাৰ ড্ৰেছিঙৰে কাম। এনে ইয়াৰে আপোনাৰ চেণ্ড গ্ৰেভেল প্লাছ আপোনাৰ মাটি ৰাস্তাত পৰে যে এইটো লে কৰে আৰু বেলেগ একো কাম নাই। ইয়াতো এনে আপোনাৰ আপোনাৰ হেণ্ডেল কোনডাল হয়? এইটো আপোনাৰ ষ্টেৰিং, এই দুটা ষ্টেৰিং, লেফ্ট এণ্ড ৰাইট। এইটো আপোনাৰ ব্লেডৰ গিয়াৰ লিভাৰ, এইটো এক্সেলেটাৰ। ঠিক আছে। কি বুলি ক'লে গাড়ীখনৰ নাম? বলডোজাৰ। বলডোজাৰ না? JCB গাড়ী দেখাই আছোঁ। এইখন আমি এখন আৰু বেলেগ ধৰণৰ গাড়ীৰ ওচৰত আহিছোঁ। নামটো কি মই ড্ৰাইভাৰজনৰ পৰা জানি ল'ম, চালকজনৰ পৰা। মই উঠি গৈছোঁ অকণমান গাড়ীখনলৈ। কি নাম হয় গাড়ীখনৰ? গাড়ীখনৰ নাম কেছ মটৰ গ্ৰেডাৰ। কেছ মটৰ। ইয়াৰ এনে কাম কি হয়? কাম মানে এইটো গ্ৰেডিং কৰা ৰাস্তাত GSB মাটি চাবগ্ৰেড বনোৱা। হয় হয়, এইখিনি দিয়ে চব কাম হয় ৰাস্তাত।
আৰু এইখন এনে চলোৱা পদ্ধতিটো কেনেকুৱা বাৰু চলোৱা মানে এটাৰ ফাংচন আছে ব্লেডৰ 22টা ফাংচন আছে 22টা ফাংচন ন 22টা ফাংচন আছে গিয়াৰ এক্সিলেটৰ এইবিলাক তো এক্সট্ৰা আছে বাকি ব্লেডৰ 22টা ফাংচন আছে এই 22টা ফাংচনত মানে কাম কৰিব লাগে হয় ইয়াতে আপোনাৰ কি ইন্ধন কি ভৰোৱা হয় পেট্ৰল নে ডিজেল ডিজেল ভৰোৱা হয় না ডিজেল ভৰোৱা 400 লিটাৰ টেংকি 400 লিটাৰ ঘণ্টাত আপোনাৰ 14-15 লিটাৰ গৈ খায় বাপৰে 14-15 লিটাৰ খাই দিয়ে না 14-15 এনে কিমান মান দাম এখন গাড়ী এখন 1 crore 30 লাখ বাপৰে 1 crore 30 লাখ বুলি কেনে ক'লে নামটো কি কৈছিলে গ্ৰেডাৰ মটৰ গ্ৰেডাৰ এইখনে তাৰমানে বহুত মানুহৰ কামটো কমাই দিয়ে আৰু কমসে কম 2000 লেবাৰৰ কাম কৰে 2000 লেবাৰৰ কাম কৰি দিয়ে এনে মই গাড়ীখন দেখুৱাই দিছোঁ অলপ ইয়াতে কিবা মিটাৰ আছে নেকি মিটাৰ আছে মিটাৰ আছে ইয়াতে কি হয় এইবিলাক মিটাৰবিলাক কোনটো কি ইণ্ডিকেট কৰে কোনটো মানে এটা আছে আপোনাৰ ডাইনামাৰ এটা আছে হাইড্ৰলিক এটা আছে মোবিল আৰু এটা আছে গিয়াৰ অইল এইবিলাক তাৰমানে প্ৰেছাৰ দেখুৱায় কোনটো কিমান প্ৰেছাৰ আছে আৰু এইটো হাৱাৰ্ছ মিটাৰ ৰিডিং ইয়াত টাইম আছে আপোনাৰ আৰু ইয়াত নিউট্ৰেল গিয়াৰ দেখায় আৰু এইটো আপোনাৰ গিয়াৰ ইলেক্ট্ৰিকেল গিয়াৰ আপুনি এনে কিমান দিনৰ পৰা চলাই আছে মই 5 বছৰ হ'ল এইটো কোম্পানীত গৌতম কনষ্ট্ৰাকশ্যনত আৰু মেচিন চলাই আছোঁ 2 বছৰ হ'ব আৰু নতুন মেচিন এইটো চলাই আছে ন ইয়াৰ কাৰণে আপুনি কিবা বিশেষ ট্ৰেইনিং লৈছিলে ইয়াৰ কাৰণে ট্ৰেইনিং মানে শিকিছিলোঁ আৰু মাজে মাজে ট্ৰেইনিঙত গৈছিলোঁ গুৱাহাটীত ইয়াতে এনে এইখন চলাবৰ কাৰণে লাইচেঞ্চ কি লাইচেঞ্চ লাগে হেভি লাইচেঞ্চটো লাগে আৰু ঠিক আছে ধন্যবাদ ভাল লাগিলে আপোনালোকৰ কথা পাতি বন্ধুসকল দেখালোঁ আপোনালোকক এই গাড়ীখন নামটো কি কৈছিলে গ্ৰেডাৰ আপোনাৰ নামটো মোৰ নাম গৌৰৱ দাস ঠিক আছে মটৰ গ্ৰেডাৰ বুলি ক'লে 1 crore কিমান ক'লে দামটো 1 crore 30 লাখ বহুত দামী গাড়ী হয় এইখন মোটামুটি 2000 লেবাৰৰ কাম একেলগে কৰি দিয়ে বুলি কেনে ক'লে